ড্রাগছৰ বিৰুদ্ধে কাৰ্যসূচীত অংশগ্ৰহণৰ বাবে ৰাজ্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা জায়গ উপস্থিত। জিলাখনৰ শংকৰদেৱ নগৰস্থিত খেলপথাৰত হোজাই আৰক্ষীৰ দ্বাৰা জব্দকৃত ড্ৰাগছ বিনষ্টকৰণ অভিযানত কাৰ্যসূচীত অংশগ্ৰহণ কৰে। এই বিনষ্টকৰণ কাৰ্যসূচীত 3 কেজি 24 গ্ৰাম হিৰইন, 1000 কেজিতকৈ অধিক গাঞ্জা আৰু 35,552 টা নিচাযুক্ত টেবলেট মিলি মুঠ প্ৰায় 14 কোটি টকাৰ ড্ৰাগছ বিনষ্ট কৰা হয়। এই কাৰ্যসূচীত মুখ্যমন্ত্ৰীয়ে স্থানীয় সংবাদকৰ্মীৰ মুখামুখি হৈ বিভিন্ন প্ৰশ্নৰ উত্তৰ দিয়ে। অনুষ্ঠানত অংশগ্ৰহণ কৰি যমুনা মুখৰ বিধায়ক চিৰাজ উদ্দিন আছিলে মুখ্যমন্ত্ৰীৰ কামক শলাগ লয়। এই ড্ৰাগছ বিতৰণ কাৰ্যসূচীত হোজাই জিলাৰ 3 জন বিধায়কৰ ৰামকৃষ্ণ কোচ, সুধীৰ মিশ্ৰ, চিৰাজুদ্দিন আজমল, আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰ মহন্ত, উপায়ুক্ত ডাক্তৰ সত্যেক সিং, আৰক্ষী অধীক্ষক বৰুণপুৰ উপায়ুক্তসহ অন্যান্য সংশ্লিষ্ট ব্যক্তিসকল উপস্থিত থাকে। এজন চিএমএ গোটেই ইণ্ডিয়াটো কৰা নাই। হি ইজ লিডিং বাই এক্সাম্পল এণ্ড হি ইজ নম্বৰ ওৱান। ইয়েছ ইয়েছ, হি ইজ নম্বৰ ওৱান চিএম ইন ইণ্ডিয়া এজ ফাৰ এজ ফাইট এগেইনষ্ট ড্ৰাগ কাৰ্টেল ইজ কনচাৰ্ণ্ড। এণ্ড হি ইজ অলছো ডুইং এ লট অফ ডেভেলপমেণ্ট ৱৰ্ক। ইনশাল্লাহ আপুনি বুজি পাব নেক্সট ওৱান ইয়াৰ অসমে খুব তৰক্কী কৰিব। আমাৰ মানুহে সব কামত থাকিব। গোলাঘাট, ডিফু, নগাঁও আৰু হোজাই আমি ড্ৰাগছবিলাক, জব্দকৃত ড্ৰাগছবিলাক দাহন কৰিবলৈ সিদ্ধান্ত লৈছিলোঁ উইথ দ্য পাৰ্মিশ্যন অফ দ্য কোৰ্ট। আজি আমি নগাঁৱত ৰাতিপুৱা ড্ৰাগছ জ্বলালোঁ, আজি আমি হোজাইত এই ড্ৰাগছ জ্বলাবৰ কাৰণে ইয়াত সমবেত হৈছোঁ। হোজাইত আমি 3 কেজি 24 গ্ৰাম হিৰইন, 1,015 কেজি 627 গ্ৰাম গাঞ্জা আৰু 35,552 টা টেবলেট আমি দাহন কৰিম। আৰু টোটেল ইয়াৰ যিটো কষ্ট সেইটো হ'ল 14 ক্ৰ'ৰ ৰুপিজ, অৰ্থাৎ 14 কোটি টকাৰ ড্ৰাগছ আমি ইয়াতে আজি জ্বলাম। আপোনালোকৰ যদি কিবা প্ৰশ্ন আছে আপোনালোকে সুধিব পাৰে। ছাৰ, আন এটা বিষয়ে জানিব বিচাৰিম। ছাৰ, শিক্ষা বিভাগৰ যি এতিয়া মূল্যায়ন চলি আছে, এতিয়া দেখিবলৈ পোৱা গৈছে কেলেংকাৰীত জড়িত হৈ পৰিছে নম্বৰ দিয়াক লৈ পেলাই, আৰু ইতিমধ্যে 6 জনকৈ লোকক গ্ৰেপ্তাৰ কৰিছে। গতিকে এইটো বৰ দুখজনক কথা যে ইন্সপেক্টৰ অফ স্কুলসকলৰ কাৰ্যালয়ত বা তেওঁলোক নিজে ইয়াত টকা পইচাৰ লেনদেন হৈছিলে। আমাৰ খবৰ আছিলে যোৱাকালি আমি কামৰূপ জিলাত ইয়াৰ বিৰুদ্ধে ব্যৱস্থা লৈছোঁ। বাকী স্কুল পৰিদৰ্শকসকলো আমাৰ নজৰত আছে। কোনোবাই যদি ৰিজাল্ট খেলি মেলি কৰিব যত্ন কৰে তেওঁলোকৰ বিৰুদ্ধে চৰকাৰে কঠোৰতম ব্যৱস্থা ল'ব। আমি সকলোৰে ওপৰত চোকা নজৰ ৰাখিছোঁ। এইটো কমপ্লিট চলি থাকিব, ৰাউণ্ড দ্য ক্লক এইটো চলি থাকিব। ছাৰ ছাৰ ছাৰ, ইলেকশ্যনৰ আগমুহূৰ্তত স্পেচিয়েল টেট হোৱাৰ কথা আছিলে, কিন্তু এতিয়ালৈকে স্পেচিয়েল দুমাহত এতিয়া আৰু ক'ত কৰোণা সময়ত আজি SOP ফাইনেলাইজেশ্যন হ'ব, কিন্তু SOP বৃহস্পতিবাৰৰ পৰাহে কাৰ্য কৰিব। বুজাই পৰা ইছলামৰ ৰিপৰ্ট।